এই যিটো বস্তুটো দেখা পাইছে এইটো হৈছে সুপ্রিম সোলার ওয়াটার হিটার সূর্যৰ পৰত পানীটো গৰম হ'ব আৰু সেই পানীয়ে বাথৰুমত যাব গৰম পানী হিচাপে এনেকুৱা ধৰণৰ সিস্টেম গতিকে গুড মৰ্ণিং সকলোকে নতুন এটা ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ মই আছোঁ বৰ্তমান ৰাজস্থানত ভেটেনাৰী কলেজ কেম্পাছৰ এটা ভিডিঅ' বনাই যেহেতু আজি রবিবার গতিকে ভাবিলো ক্যাম্পাসের একটা ভিডিও ভেটেনারি কলেজের এতিয়া যাম মেছত দুপৰীয়াৰ খানা খাব দুপৰীয়া কি বনাইছে খাবলৈ গৈ আছোঁ গতিকে ওপৰত যাব লাগিব ছেকেণ্ড ফ্ল'ৰ থাৰ্ড ফ্ল'ৰত আছে মেছ দুপৰীয়াৰ খানা হ'ল পুৰি আৰু চব্জি তো কলেজ কেম্পাছৰ পৰা এতিয়া যাম অলপ বাহিৰত হাৰকা নেশ্যনেল হাইৱে 52 আছে গতিকে তাৰ পৰা এবাৰ ঘূৰি আহোঁ গেটখন খুলিব বন্ধ কৰি দিলোঁ আৰু এয়া হৈছে হাৰটা নেশ্যনেল হাইৱে 52 ইয়াত যিটো জেব্রা লাইন দিয়া আছে এইটো নামতে দিয়া আছে কামত নাই কাৰণ মানুহ আহিলেও গাড়ী কেতিয়াও স্পীড নকমে গতিকে আহি পালোঁ কলেজ কেম্পাছ ইমানেই আছিল আজি